আজি ধুবুৰী জিলাৰ গৌৰীপুৰত গণেশ আখৰাত গণেশ পূজাৰ ব্যাপক আয়োজন কৰিছে গণেশ পূজা কমিটিয়ে। গৌৰীপুৰৰ ৰজা দিনৰ পৰা চলি অহা এই গণেশ পূজাৰ বছৰে বছৰে পালন কৰি আহিছে স্থানীয় গৌৰীপুৰ ৰাইজে। দুদিনীয়া কাৰ্যসূচীৰে গণেশ চতুৰ্থী উৎসৱ পালন কৰা হৈছে। আচ্ছা আচ্ছা আচ্ছা, কি কি অনুষ্ঠান কি কি আছে আজিৰ অনুষ্ঠান? ৰাতিপুৱাৰ পৰা আৰম্ভ হ'ল গণেশ পূজা, গণেশ মূৰ্তিৰ অভিষেক হ'ল, তাৰপিছত গণেশ পূজাটো সমাপন হ'ল, যজ্ঞ হ'ল, এতিয়া আৰতি হোৱাৰ পিছত আমাৰ প্ৰসাদ বিতৰণৰ কাৰ্যসূচী আছে। তাত প্ৰায় 10,000 প্ৰসাদ গ্ৰহণ কৰিব। তাৰপিছত ৰাতি 8টামান বজাত আমাৰ এটা গণেশ বন্দনাৰ প্ৰস্তুতি আছে, তাত নুপুৰ ধ্বনি গণেশ বন্দনা প্ৰস্তুত কৰিব। আৰু অহাকালি প্ৰগ্ৰামৰ ভিতৰত আবেলি 3টাত আৰ্ট কম্পিটিশ্যন ৰখা হৈছে, তাত 4টা গ্ৰুপ আছে, আৰু আবেলি বিৰাট আৰতি প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। মানে ৰাজ্যত গণেশ পূজা আদি গণেশ চতুৰ্দশী হিচাপত আজি গৌৰীপুৰত জাক জমক পৰিস্থিতি দেখা পোৱা গৈছে, গৌৰীপুৰতো দেখিবলৈ গৈছে, মানে এনেকুৱা দুদিনীয়া কাৰ্যক্ৰম। দুদিনীয়া কাৰ্যসূচীৰে এইটো গণেশ আখৰাটো ৰজাদিনীয়া, এইটো ঐতিহাসিক মন্দিৰ। হয়, ইয়াত 150 বছৰ পুৰণি, ইয়াত এইটো আখৰা বুলি আছে ৰজাদিনীয়া, ইয়াত ৰজাৰ আখৰা ইয়াত আছিল, বিভিন্ন মানুহ ইয়াত থাকিছিল, তাৰ কাৰণে ইয়াত গণেশ মন্দিৰ আছিল। আজি এই গণেশ মন্দিৰ আটক ধুনীয়াভাৱে সজোৱা হৈছে, আৰু দুদিনীয়া কাৰ্যসূচীৰে পূৰা উলাহাৰে পালন কৰা হৈছে। ধন্যবাদ দাদা। আমাৰ আৰু এগৰাকী ভক্তপ্ৰাণ আৰু মন্দিৰ কমিটিৰ মানুহ, আমি ওচৰত অলপ আগতে আমি গৌৰীপুৰ 9 নম্বৰ ৱাৰ্ডৰ, গৌৰীপুৰ নগৰ সমিতিৰ 9 নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড কমিশ্যনাৰৰ ভাষ্য শুনিলোঁ, এতিয়া আৰু এজন ব্যক্তিৰ ওচৰত শুনিম। কেনেকুৱা ভক্ত সমাগম, কেনেকুৱা হৈছে? ভালে আছে, পানীটো অলপ পৰি। কিমান ৰাতিপুৱাৰ পৰা কিমান ভক্ত সমাগম হৈছে পূজাস্থলীত? মোটামুটিতো ভালে আহি আছে, 3-4 হাজাৰমান হৈছে। পানীটো পৰি অলপ বৰষুণ পৰি, হয়, প্ৰতিকূল বতৰৰ কাৰণে অলপ অসুবিধা হৈছে। ধুবুৰীৰ পৰা মৃদুল ৰায়ৰ ৰিপৰ্ট, নাৰদ লাইভ।